Namaskar. It is a cover hot study at Marotic Science, PI News. Hot hat ahom aruki bitters or lagise hankar. Gepter hobopare lina dole, gepter hobopare, avajuti rapa. Bagha bagha aruki bihoyar, chalot puribo, pare. Bios putibare dilir pura, ajunia CBI dol ahi gohatit opposit huse. CBI netito dibo, IPS bihoya, CBI DIZ lovely katiare, saunho hobby cake. হঠাৎ অহম আৰক্ষীৰ ভিতৰ ষ্টাৰ্ট লাগিছে হাহাকাৰ গ্ৰেপ্তাৰ হ'ব পাৰে লীনা দলে CBI তদন্ত আৰম্ভ কাকু ৰেহাই দিয়া নহ'ব গ্ৰেপ্তাৰ হ'ব পাৰে এছপি লীনা দলে গ্ৰেপ্তাৰ হ'ব পাৰে আভাজুৰি ৰাভা কোন শিক্ষ আৰক্ষী বিষয়া পৰিব CBIৰ জালত CBI DIZ লাভলি কাটিয়াৰ একচন মোড ট্ৰকা সুৰটিক হেৰুৱাইছে বাঘা বাঘা আৰক্ষী বিষয়া দুখী কাব্যস্ত হলেই খাব লাগিব জেলৰ ভাত মুঠতে কাকু ৰেহাই দিয়া নহ'ব জুনমণি ৰাভাৰ হত্যাকাণ্ডৰ ঘটনা অসম বাকীয়ে পাহৰিব পৰা নাই যিমানে তল পেলাবলৈ চেষ্টা কৰিছিল সিমানেই ই এক উত্তপ্ত শিখাৰ দৰে জ্বলি উঠিছিল অৱেশত প্ৰায় এমাহ উকলি যোৱাৰ পিছত CBIৰ দল আহি গুৱাহাটীত উপস্থিত হয় আৰু সম্পূৰ্ণ ঘটনাটো তদন্তৰ দায়িত্ব অৰ্পণ কৰা হয় CBIৰ DIZ লাভলি কাটিয়াৰক ইতিমধ্যে DIZ লাভলি কাটিয়াৰৰ জখলাবন্ধাত গৈ জুনমণি ৰাভাৰ মৃত্যু হোৱা স্থানত তদন্ত আৰম্ভ কৰা দেখা গৈছে আঠজনীয়া CBI দলৰ লগত তীব্র গতিত আৰম্ভ কৰা হৈছে জুনমণি ৰাভাৰ হত্যাৰ তদন্ত IPS বিষয়া বহু অপৰাধৰ বাবে ট্ৰাকত নাম থকা DIZ লাভলি কাটিয়াৰ হাততেই ৰাজ্য কপাই যোৱা জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্যৰ দায়িত্ব জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত কৰিবলৈ বৃহস্পতিবাৰে CBIৰ আঠজনীয়া দলটি আহি উপস্থিত হৈছে অসমত প্ৰৱেশ কৰিয়েই তদন্ত আৰম্ভ কৰিছে CBIৰ আঠজনীয়া দলটিয়ে নো ৰেষ্ট আৰম্ভ কৰিলে মিছন জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত CBIৰ এই আঠজনীয়া দলটিত নেতৃত্ব দিছে IPS বিষয়া লাভলি কাটিয়াৰ লাভলি কাটিয়াৰৰ নেতৃত্বত অসম কপাই তোলা জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত কৰি পৰিয়ালক ন্যায় প্ৰদান কৰিব বুলি আশা কৰিছে অসমবাসীয়ে পিছে ক'ত এইগৰাকী লাভলি কাটিয়াৰ 2008 চনৰ IPS বিষয়া লাভলি কাটিয়াৰ কাটিয়াৰে 2016 চনৰ পৰা 2019 চনলৈ জয়পুৰত DCB ট্ৰেফিক হিচাপে কাৰ্যনিৰ্বাহ কৰি দক্ষতা দাঙি ধৰিছিল কাটিয়াৰৰ জয়পুৰৰ সেই সেৱা আটাইতকৈ বেছি স্মৰণ কৰা হয় যি সময়ত যান বাহন দুৰ্ঘটনা হ্ৰাস পাইছিল তেওঁ বিশেষকৈ যান বাহনৰ গুৰুত্বত নতুন যোজনা আৰম্ভ কৰাৰ বাবে প্ৰশংসা লাভ কৰিছিল যি হ্ৰাস কৰিছিল প্ৰাধাৰ প্ৰাচীন কামপুৰৰ এইগৰাকী IPS বিষয়াই পৰমাৰ চিৰহী আলোৱাৰৰ অপৰাধ শাখা আৰু দুৰ্নীতি নিবাৰকৰ শাখাৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰবোৰ সুকলমে পৰিচালনা কৰিছিল আৰু 2021 চনত CBIৰ DIZ হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছিল